আমি বারোয়ারি পূজা মণ্ডপলে আহিছো কারণ তেওঁলোকেও নিউজ এইটিন অসম নর্থ ইষ্টৰ পৰা প্রতিযোগিতার শিতানত তেওঁলোকে প্রতিযোগিতাত স্থান লাভ করেছে। পরবর্তী সময়ত আমি জানাই যাম যে তেওঁলোকে কি স্থান লাভ করেছে, কিন্তু আটক ধুনিয়াকৈ সজোৱা বারোয়ারি পূজা মণ্ডপ আপনার দেখাইছো। যদিহে দর্শকে বিচাৰে বা ভক্তপ্রাণ রাইজে বিচাৰে তেতিয়াহলে তেওঁলোকৰ বাবে ইয়াত সুন্দরকৈ ব্যবস্থা করা হয়েছে। ইয়ার পৰা একো একো গছে চাকি লব পাৰে, আপোনাৰ ইয়াত বিল্ব পুষ্প দিয়া হৈছে, সকলোখিনি লৈ আপোনালোক পূজার ভিতৰলৈ সোমাব পাৰে। আমি দেখুৱাইছো আপোনালোকক ঢাকি। ঢাকির কথা এইকাৰণেই দুবাৰকৈ কৈছো যে ঢাকিয়ে তাৎপর্য বহন কৰিছে আমাৰ এইখন বারোয়ারি পূজা মণ্ডপ। বারোয়ারি পূজা মণ্ডপ আপোনালোকে সকলোৱে পরিচিত, এফালে গেলে মূৰ দুৱাই প্ৰত্যেকবাৰে যায়। বারোয়ারি পূজা মণ্ডপৰ এটা বৈশিষ্ট্য আছে আৰু সেই বৈশিষ্ট্যটো হৈছে যে ইয়াত 365 দিনে পূজা হয়। দুর্গা পূজাৰ দিনাখন 9 দিনীয়াকৈ ইয়াত এই অস্থায়ী মণ্ডপ সজা হয়, কিন্তু পূজা 365 দিনে হয়। এয়া হৈছে আটাইতকৈ বিশেষ এটা তাৎপর্য থকা বিষয়। আমি ইয়াত থকা ভক্তপ্রাণ রাইজর সঙ্গে কথা পাতি যাম, ভক্তপ্রাণ রাইজে তেওঁলোকৰ মনৰ ভাব জনাই যাব, সমান্তরালকৈ অপূর্বই দেখুৱাব যে ইয়াত ঢাকিসকলে ঢাক পরিবেশন করেছে আৰু তেওঁলোক এইবাৰ নিউজ 18 অসম নর্থ ইষ্টৰ প্ৰতিযোগিতাত দ্বিতীয় শ্রেষ্ঠ বিবেচিত হৈছে ঢাকিসকল। এয়া শব্দ শুনাম আৰু ঢাক বাদনো আপোনাক দেখুৱাম। মাৰ ওচৰলৈ আহিছোঁ, ইয়াত এটা বিশেষ বৈশিষ্ট্য আছে, সেই বৈশিষ্ট্যটো দেখুৱাম আৰু সেই বিশেষ বৈশিষ্ট্যটোৰ কাৰণে মই মন্দিৰৰ ভিতৰ ভাগলৈকে আহিছোঁ। যিহেতু স্থায়ী মন্দিৰ, গতিকে প্ৰত্যেক বছৰে ইয়াত 365 দিনে পূজা কৰা হয় আৰু এনেকৈ মণ্ডপসমূহ সজাই পৰাই তোলা হয়। ইয়াত চাকি জ্বলি আছে, সমানে যদি আমাক অপূৰ্বই দেখুৱায় এটা ইয়াত নান্দনিক আৰু অপূৰ্ব দৃশ্য হৈছে আমাৰ বাওঁহাতে থকা এই দৃশ্যখিনি। এই দৃশ্যখিনি হৈছে অপূৰ্ব, আপুনি দেখুৱাব। ইয়াত চাকি চাওক, এই দৃশ্যটোৰ কাৰণে সঁচাই মনোমোহা এই বারোয়ারি পূজা মণ্ডপ। ইয়াত চাব আপুনি দিগন্ত দে দিছে, গোত্রৰ সৈতে লিখিছে আৰু ইয়াত প্ৰায় যদি আমি গণিবলৈ যাওঁ 100তকৈ অধিক অক্ষয় বন্তি আছে। অৰ্থাৎ এই অক্ষয় বন্তি 9টা দিনে অহরহ জ্বলি থাকে। কোনোবাই শুভম মিত্র লিখেছে, তেওঁলোকৰ নামসমূহ ইয়াত খণ্ডিত কৰি ডাঙৰ ডাঙৰ চাকিত তেল দি যাতে নুনুমায় এইসমূহ চাকি, তেনেকুৱাকৈ তেওঁলোকে ইয়াত লিখি থৈ গৈছে। এয়া চাওক, এই মুহূৰ্তত দেখুৱাইছোঁ ইয়াত প্ৰকাশ বৰ্মনে এটা চাকি লগাই থৈ গৈছে। তাৰপাছত ইয়াত গোত্ৰ লিখিছে, ভাৰ্গৱ বিপ্ৰ শৰ্মাই দিছে, আৰ কে দাসে দিছে, এনেকুৱাকৈ অক্ষয় বন্তি লগাই থোৱা গৈছে। তেওঁলোকক ঢাকিৰ আমি দ্বিতীয় শ্ৰেষ্ঠ ঢাকিৰ তেওঁলোকলৈ পুৰস্কাৰ আগবঢ়াম, কিন্তু তাৰ মাজতে কমিটিৰ ওচৰলৈ যাম, তেওঁলোকৰ আনন্দৰ কথা মনৰ কথা আমি জানিম, তেওঁলোকে কি কয় এই বিষয়টোক লৈ সেয়া আমি শুনিম আৰু এই ঢাকৰ দৃশ্য আপোনালোকক দেখুৱাই যাম। অপূৰ্ব ধুনীয়াকৈ দেখুৱাই গৈছে, আমি কমিটিৰ সৈতে কথা পাতিম। শুভেচ্ছা জনাইছোঁ, অভিনন্দন জ্ঞাপন কৰিছোঁ আপোনালোকৰ ঢাকিয়ে দ্বিতীয় শ্ৰেষ্ঠ প্ৰতিযোগিতাত স্থান লাভ কৰিছে। ধন্যবাদ, ধন্যবাদ। আমি যিমান পাৰিছোঁ আমি দিবলৈ আশা কৰিছোঁ ৰাইজক, পোৱাৰ কাৰণে আমি নথৈ আনন্দিত। আমি কথাখিনি অকণমান সময় ঢাকিখিনিক ৰাখিছোঁ কাৰণ এটা বিৰাটে ভাল খবৰ বারোয়ারি পূজা মন্দিৰৰ কাৰণে। আপোনালোকে জনাইছে 365টা দিন ইয়াত পূজা হৈ থাকে, 76 বছৰ হৈছে এতিয়ালৈকে পূজা অৰ্চনা কৰা আপোনালোকে, আৰু ঢাকিয়ে আপোনালোকে মাতি অনা ঢাকিয়ে দ্বিতীয় শ্ৰেষ্ঠ স্থান লাভ কৰিবলৈ সক্ষম হৈছে। অভিনন্দন জনাইছোঁ প্ৰথমতে। খুবেই ভাল লাগিছে, ধন্যবাদ। আমি যে এইখিনি মানে কৰিব পাৰিছোঁ, ইমান মানে হেৰি পূজা মানে অসংখ্য পূজা হয় গুৱাহাটীত, তাৰ মাজত যে পাইছোঁ তাৰ কাৰণে আমি নথৈ আনন্দিত। আমি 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 প্ৰথমতে আনন্দৰ মাজতে এই উৎপলক অনুৰোধ জনাম, সতীৰ্থ উৎপলে এই আমাৰ এই বঁটাটো গ্ৰহণ কৰিবলৈ সকলোকে অনুৰোধ জনাইছোঁ। এই বঁটা আহক, আমি ঢাকি টীমটোকো মাতিছোঁ। ঢাকি টীমটোৰ কাৰণে এয়া সম্ভৱ হৈছে, লগতে পূজা কমিটিয়ে তেওঁলোকৰ পিতৃৰ দিনৰ পৰাই সেইখিনি কথা বহলাই ক'ব বাৰু। আলিপুৰ দুৱাৰৰ পৰা আহিছে তেওঁলোকে, আলিপুৰ দুৱাৰৰ পৰা ইয়াত আহি প্ৰত্যেক বছৰে তেওঁলোকে ঢাকি পৰিৱেশন কৰে আৰু তেওঁলোকৰ বাবে এয়া এটা অতিকৈ ভাল খবৰ যে আমি ঢাকিৰ দুগৰাকীকে আগফালে মাতিছোঁ। তেওঁলোকে পৰিৱেশন কৰা এই ঢাকি আমাৰ জুৰিয়ে নিৰ্বাচন কৰিছে, দ্বিতীয় শ্ৰেষ্ঠ ঢাকি হৈছে এইবাৰ গুৱাহাটীৰ। আমি তেওঁলোকৰ পৰাও মনৰ ভাৱ জানিম। আপোনালোক কাহাঁ চে হে? আলিপুৰ দুৱাৰ কব চে আ ৰে? আগে বাবা বাজিছিলোঁ, আমাৰ বাবা বাজিছিলোঁ, তাৰপৰাই এইবাৰ প্ৰথম আমি আসলাম। আগে আমি বাজিছিলাম ঢোল দিয়ে, এইবাৰ প্ৰথম ঢাক দিয়ে আসলাম বাবা কাছে শিলচৰে।
और कितने दिन तक बजाने का इरादा है? যত দিন বাইসে আছি আর কি, জীবন যত দূর আছে ততদিন আছি। এখানে ভালো লাগে, সবাই ব্যবহার ভালো লাগে, সব কিছু ভালো লাগে, এর জন্যে আসা আর কি। দেখিয়ে আপলোগোকো ইয়ে অ্যাওয়ার্ড মিলা হ্যাঁ, কেসা লাগে আপলোগোকো? খুব ভালো লাগছে, খুব ভালো লাগেছে, আমি অভিনন্দন জানাই। আপনার কেসা কেমন লাগেছে? বহুত আচ্ছা, বহুত আচ্ছা লাগা। আপ ভি এক সাথ বাজাতে হ্যাঁ? হ্যাঁ, এক সাথ। আপলোগোকে কংগ্রেচুলেশন ফিরছে। ঠিক আছে, ঠিক আছে, কংগ্রেচুলেশন। ঠিক আছে, আমি তেওঁলোকৰ পৰা কমিটিৰ লোকসকলৰ পৰা এবাৰ জানিব বিচাৰিম যে এটা ভাল খবৰ তেওঁলোকক আপোনালোকে দিছে, এই বিষয়ে জানিব বিচাৰিম। তেওঁলোকৰ পিতৃও বজাইছিল ইয়াতে? তেখেতসকলৰ পিতৃ আমাৰ ইয়াত খুব কমে 25 বছৰমান বজালে। এতিয়া মানে দেউতাক মানে যোৱা কোভিডৰ পৰা আমি মানে অনুষ্ঠিত কৰিব পৰা নাছিলোঁ, নোৱাৰাৰ কাৰণে তেওঁ শিলচৰৰ ফালে এখন ল'লে, লোৱাৰ কাৰণে বিশেষ অসুবিধাত আহিব নোৱাৰি এই বছৰ প্ৰথম তেওঁলোকৰ ল'ৰাক পঠিয়াইছে। ল'ৰাও যথেষ্ট ভাল কৰিছে পিতৃৰ তুলনাত, গতিকে মানে তেওঁলোকে যেন আমাৰ তাত আহি থাকে আৰু প্ৰতি বছৰে। আৰু এটা ভাল ৰিলেশ্যন আছে আমাৰ বহুত দিন ধৰি আজি পেলাই। তেখেতসকলেও আমি একো কষ্ট পোৱাটো নিবিচাৰোঁ আৰু আমাকো তেখেতসকলে খুবেই ভাল পায়, ফোন কৰি খবৰ লয় বা কি চলিছে কি নচলিছে, গোটেই বছৰটোৱে ৰিলেশ্যন এটা মেইনটেইন কৰে। আৰু গতিকে আমিও আজিৰ এই বিশেষ দিনটোত তেওঁলোকক আকৌ এবাৰ অভিনন্দন জনাইছোঁ। আৰু লগতে অপূৰ্ব যিহেতু ধুনীয়াকৈ দেখুৱাই গৈছে উৎপলে, সেইসমূহ দৃশ্য কালিও সংগ্ৰহ কৰিছিল, সেইসমূহ দৃশ্য নিউজ 18ৰ দৰ্শকক দেখুৱাই আছে। আমিও এইবাৰ ঢাকৰ মাজলৈ যাম, ঢাকৰ সেই শব্দ শুনিম, ঢাকৰ তালত আমিও নাচিম আৰু পৰিৱেশো আপোনাক সমানে দেখুৱাই যাম। লগতে বহু কেইগৰাকী ভক্তপ্ৰাণ আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিম। ঢাকি আমি সাজু হওক, আমি তেওঁলোকৰ পৰা ঢাকৰ শব্দ শুনিম। অকণমান সময়ৰ পাছতে আমি আপোনালোকৰ ওচৰত আহি আছোঁ, আমি ইয়াত কথা পাতিম। বহু সংখ্যক আহিছে, ইমান ধুনীয়াকৈ সাজি কাচি আহিছা। খাব পাৰি নেকি? পিন্ধাৰ পিছত খাই দিয়ে নেকি? সঁচানে? আৰু ডিঙিত এডাল কি পিন্ধিছা? আৰু যেতিয়া নাক ফুটাইছিল দুখ পাইছিলা নেকি? বহুত কেতিয়াও বিষায় নে? পূজা চাবলৈ আহিছে, ইয়াত প্ৰসাদো বিতৰণ কৰি থকা হৈছে। মই আপোনালোকৰ ওচৰলৈ আহিছোঁ, প্ৰসাদ খাইছে, নিমখ দিয়া আছে নেকি? নাই নাই, ঠিকে আছে। জোখৰ হৈছে নে? জোখৰ হৈছে। ফুলো পাইছে চাগে আপুনি, চাওক মাজত এইটো এটা, এইটো এটা ফুলো পাইছে আপুনি, গোটেই মিক্স কৰি খাই দিছে। কেনে লাগি আছে আপোনাৰ? আচ্ছা, ক'ৰ পৰা আহিছে? মই ছয়মাইলৰ পৰা আহিছোঁ। ছয়মাইলৰ পৰা ইয়াত পূজা চাই তাৰপিছত ফুলে যাব? বেলতলা চাম বুলি ভাবিছোঁ। বেলতলা চাই আৰু নাচাই? আৰু মানে অলৰেডি চালোৱেই। দেউতা, মা আৰু মা।